যিসকলে ছোৱালীকৈ কুৰিতেই বুঢ়ি চাওক এই বিশেষ খবৰ। এগৰাকী মডেলে ৰচিলে ইতিহাস। মডেলগৰাকীয়ে সলাই পেলালে সৌন্দৰ্যৰ প্ৰতি থকা একাংশৰ ধাৰণা। মডেলগৰাকীৰ বয়স অনুমান কৰিব পাৰিছেনে বাৰু? হয়তো আপুনিও ভাবিছে তেওঁৰ বয়স 18-28 বছৰ বুলি, কিন্তু নহয়। সৌন্দৰ্য প্ৰতিযোগিতাৰ ইতিহাসত প্ৰথমবাৰৰ বাবে এগৰাকী 60 বছৰীয়া মডেলে মিছ ইউনিভাৰ্ছৰ ৰচিলে ইতিহাস। আৰ্জেণ্টিনাৰ মডেলগৰাকীয়ে গঢ়িলে নতুন অভিলেখ। বয়সৰ প্ৰতি থকা একাংশৰ ধাৰণা সলাই পেলালে। বয়স মাথো এটা সংখ্যাহে, প্ৰমাণ কৰিলে তেওঁ। 60 বছৰ বয়সত তেওঁ জিনিলে মিছ ইউনিভাৰ্ছৰ খিতাপ। তেওঁৰ নাম আলেকজেণ্ডাৰ মাৰিজা ৰড্ৰিগেজ। বাই প্ৰফেশ্যন তেওঁ এগৰাকী অধিবক্তা আৰু সাংবাদিক। সৌন্দৰ্য প্ৰতিযোগিতাখনে 2023 চনত বৃহৎ ঘোষণা কৰি কৈছিল যে এতিয়াৰে পৰা এই প্ৰতিযোগিতাৰ বাবে বয়সৰ কোনো সীমা নাথাকিব। 20 বছৰ বয়সৰ ওপৰত যিকোনো মডেলে অংশগ্ৰহণ কৰিব পাৰিব সৌন্দৰ্য প্ৰতিযোগিতা। বিউটি পেজেণ্টৰ নিয়ম সলনি হোৱাৰ পিছতেই মডেলগৰাকীয়ে প্ৰমাণ কৰিলে তেওঁৰ দক্ষতা। বয়স কেতিয়াও ফেক্টৰ হ'ব নোৱাৰে। আৰু 60 বছৰ বয়সত মডেলগৰাকীয়ে পিন্ধিলে মিছ ইউনিভাৰ্ছৰ মুকুট। নিউজ ডেস্ক টাইমে। ৰাজ্যত নিৰ্বাচনী জ্বৰ, পুনৰ শাসনলৈ আহিব নেকি বিজেপি মিত্ৰজোঁট, নে দেশত উত্থান ঘটিব বিৰোধী শক্তিৰ? অসমৰ 14টা লোকসভা সমষ্টিৰ প্ৰতিটো আপডেট ক্ষিপ্ৰতাৰে। 2024 নিৰ্বাচনৰ সৰ্ববৃহৎ কভাৰেজ, টাইলাইটৰ প্ৰতিটো ইলেকশ্যন কভাৰেজ আগবঢ়াব ষ্টাৰ চিমেণ্টে, পাৱাৰ্ড বাই ডেটা মেচিন।